হয় বছৰৰ আৰম্ভণিতে উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে এটা বেয়া খবৰ উদ্যোগ জগতলৈ এটা বেয়া খবৰ আৰু আমি বৰ্তমান উপস্থিত আছোঁ হাড়নগৰী নামৰূপত আৰু মোৰ পিছফালে আছে হাড় নগৰী নামৰূপৰ নামৰূপ ফাৰ কাৰখানা আছিলে মুখ্য প্ৰৱেশদ্বাৰ আৰু মুখ্য প্ৰৱেশদ্বাৰ ওচৰত আছে আমি উপস্থিত হোৱাৰ মূল কাৰণটো আছিলে নামৰূপ ফাৰখানাৰ যি দ্বিতীয় গোট দ্বিতীয় গোটটো ইতিমধ্যে বন্ধ কৰা এক চক্ৰান্ত এক ষড়যন্ত্ৰ কৰা হৈছে তাৰ কাৰণে আজি আমি ইয়াত উপস্থিত হৈছোঁ আমাৰ লগত সদৰখন ছাত্ৰ সন্থা বিষয়ববীয়াসকল আছে নামৰূপৰ ৰাইজ আছে আৰু ইউনিয়নৰ কৰ্মচাৰীসকল তেওঁৰ লগত পোনপটীয়া কথা পাতিব আপোনালোকৰ বৰাদা আছে বৰাদা ওচৰলৈ আছোঁ আৰু প্ৰথমে আপুনি নামৰূপ সাৰ কাৰণে উত্তৰপূৰ্তৰভাৱে জড়িত আৰু এতিয়া যেনেতে দুই নম্বৰ গোটটো আৰু তিনি নম্বৰ গোটটো চলি আছে দুই নম্বৰ তিনিটোক কেইদিন ধৰি কাই বিজুতিৰ কাৰণে বন্ধ হৈ আছে কিন্তু এতিয়া আমি শুনিব পাইছোঁ আচলতে দুই নম্বৰ গোটটো একেবাৰে বন্ধ কৰি দিয়া এটা চক্ৰান্ত চলি আছে কি ক'ব আমি সেইটো এইখিনি চৰকাৰীভাৱে হয়তো বেছি জনা নাই কিন্তু এটা কথা স্পষ্ট নামৰূপ দ্বিতীয় গোটটো বন্ধ হ'লে নামৰ ওপৰত এটা বিৰূপ প্ৰতিক্ৰিয়া এটা সৃষ্টি হ'ব এইটো সঁচা কথা কাৰণ এটা কথা দেখিবলৈ পাইছোঁ ইতিমধ্যে নামৰূপ ওৱান যিটো এক নম্বৰ গোটটো বন্ধ হৈছে এইটো বিভিন্ন কাৰণত চৰকাৰী বিভিন্ন ৰিপ'ৰ্টত প্ৰতিফলিত হৈছে যিটো বেছিদিন নচৰিব ছিক্সটি নাইনতে হেৰি হোৱা কিন্তু বৰ্তমান আমি দেখিবলৈ আছোঁ নামৰূপ দ্বিতীয় গোটটো ছেভেণ্টি ছিক্সত যিটো কমিশ্বনিং হৈছিলে সেই গোটটো চলি আছিলে দুহেজাৰ বিছ চনৰ মে' মাহলৈকে চলি আছিলে তাত এটা ডাঙৰ এক্সিডেণ্ট হ'ল এক্সিডেণ্ট হোৱাৰ পিছত সেই এক্সিডেণ্টৰ যিখিনি ক্ষয় ক্ষতি হ'ল সেইখিনি ৰিপেয়াৰ কৰি পুনৰ চলাব পৰা অৱস্থা এটা আছিল কিন্তু সেইটো নচলাই সেইটো পেলাই থলায় পেলাই থৈ আজি প্ৰায় দুবছৰৰ পিছত এইটো ঘোষণা কৰিছে যে প্লান্তটো নচলিব বন্ধ হ'ব কিন্তু ইয়াৰ যুক্তি কি কোনখন কমিটিয়ে কিটো ৰিপৰ্ট দিলে কেনেধৰণৰ ভাইৰেবিলিটি বা আৰ্থিকভাৱে যিখিনি মানে কথা জড়িত আছে সেইখিনিৰ ওপৰত বিশ্লেষণ কিমান হ'ল কেনেকুৱা ধৰণৰ মানুহে এইটো ষ্টাডি কৰিছিলে এই কথাখিনি প্ৰতিফলিত কৰাটো এটা দৰকাৰ আছে কাৰণ আমি মাজতে কথা কৈছোঁ আমাৰ যি চি এম ডি ডাঙৰীয়া মহন্তি ডাঙৰীয়া তেওঁ ইতিমধ্যে চি এমক কৈছে যে দ্বিতীয় গোটটোৰ কাৰণে তেওঁলোকে খৰচ কৰিব নোৱাৰে তেওঁক মেৰামতি কৰিব নোৱাৰে কি ক'ব এই ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ যেতিয়া পি ডি আই লৈ এইটো ষ্টাডি হৈছিলে আজি পাঁচ ছবছৰ আগে তেতিয়া এটা কথা দ্বিতীয় তৃতীয় গোটটোৰ গোট দুটা মেৰামতি কৰিবৰ কাৰণে এশ কোটি টকা এইটো চেংচন হৈছিলে কাৰণ ইয়াৰ অৰ্থ এটাই আছিলে দ্বিতীয় তৃতীয় গোট দুটা মেৰামতি কৰি চলাই থাকিব আৰু চতুৰ্থ গোট নোহোৱালৈকে এই প্লানকেইটাই চলাই থাকিব এই কথাটো আছিল আজিৰ তাৰিখত ইয়াৰ পৰা তৃতীয় দ্বিতীয় গোটটো এতিয়া আঁতৰাই দিয়াৰ পৰা আমি আচৰিত হৈছোঁ আৰু ইয়াৰ বিশেষ এটা যুক্তি বিচাৰি পোৱা নাই কি কাৰণে এই কথাখিনি দিছে যিটো কাৰণে হয়তো তেখেতসকলে দিছে সেই কথাখিনি কেৱল মাত্ৰ তেখেতসকলে জানিছে কিন্তু ৰাজহুৱা এটা সম্পত্তি কথাখিনি ৰাজহুৱা হোৱাটো এটা দৰকাৰ কাৰণ এইটো এই হাৰ কাৰখানাৰ কাৰণে আমি যথেষ্ট ইয়াত পাব্লিকে হওক হেৰিয়ে হওক সকলো নেতা মন্ত্ৰী সকলোৱে দল সংগঠন সকলো ধৰণৰ হেৰিয়ে ইয়াত জড়িত আছিল গতিকে এইটো কথা সকলোকে ক'বলৈ নাজানে এখন শ্বেটপত্ৰ বা ৰিপৰ্ট এটা কংক্ৰিট এটা ৰিপ'ৰ্ট এটা প্ৰতিষ্ঠা হোৱাটো ৰাজহুৱা যিহেতু যিহেতু ৰাজহুৱা সদহ কোটি কথাখিনি ৰাজহুৱা হ'ব লাগিছিলে আপোনাৰ ওচৰত আহিম আপোনাৰ ওচৰত আপুনি চি এম ডাঙৰীয়াকে অনুৰোধ জনাব যিহেতু দুই নম্বৰ গোটেই ইতিমধ্যে বন্ধ কৰা এটা কথা ওলাইছিল মই আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটাকৈ অনুৰোধ জনাম কাৰণ নামৰূপ সাৰ কাৰখানা সাৰ কাৰখানা মানে কি আমাৰ ইয়াত চাহ খেতিয়ক আছে সাধাৰণ খেতিয়ক আছে গোটেইখিনি ইয়াৰ ওপৰত জড়িত ইয়াৰ ওপৰতে ডিপেণ্ড কৰি আছে ওচৰ চুবুৰীয়া ৰাষ্ট্ৰ জড়িত হৈ আছে ওচৰ চুবুৰীয়া ৰাষ্ট্ৰ জড়িত হৈ আছে বিহাৰ ঝাৰখণ্ড গোটেইবিলাকলৈ আমাৰ ইয়াৰ পৰা সাৰ যায় আৰু এইটো যি সাৰ যায় সেয়া একদম উন্নত কোৱালিটিৰ সাৰ যায় যিটো বাকীবিলাকৰ লগত কম্পেয়াৰ কৰিব নোৱাৰি আমাৰ কোৱালিটি চবতকৈ উন্নত গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ এইটোকে অনুৰোধ জনাম যে নামৰূপ দ্বিতীয় গোট বা তৃতীয় গোটেই হওক বা দ্বিতীয় গোটেই হওক সমানেই গুৰুত্বপূৰ্ণ আৰু সমানেই উৎপাদনক্ষম কাৰণ যিটো সময়ত নামৰূপ দ্বিতীয় গোট স্থাপন হৈছিলে সেইখিনি সময়ত তিনিশ চাৰিশ কোটি টকাত স্থাপন হৈছিলে আজিৰ দিনত তাত নতুন অত্যাধুনিক যন্ত্ৰ পাতি লগোৱা হৈছে গতিকে এইটো প্লান্ত বন্ধ কৰি দিয়াটো এক উচিত নহয় আৰু ইয়াক মই ষড়যন্ত্ৰ বুলি ক'ম ধন্যবাদ ইয়াক ষড়যন্ত্ৰ বুলি কৈছে আপোনাৰ ওচৰত আহিছোঁ আপুনি এজন নামৰূপৰ সচেতন ৰাইজ দ্বিতীয় গোটটো ইতিমধ্যে বন্ধ কৰা এক কথা ওলাইছে কিমান যুক্তিসম্পন্ন কথাটো এটা তেখেতলোকৰ নিজৰ পলিচি আমি দেখিছোঁ যে অনুভৱ কৰিছোঁ তেখেতলোকে যিটো নীতি নিৰ্ধাৰণ কৰিছে যে নাম দ্বিতীয় গোটটো ইতিমধ্যে বন্ধ কৰিবলৈ তেখেতলোকে যা যোগাৰ কৰিছে এইটো নামৰবাসীৰ কাৰণে এটা বেয়া খবৰ কাৰণ নামৰূপ ফ'ৰ আহিব বুলি আমি দুহেজাৰ পাঁচ চনৰ পৰাই এখন এখন সংগ্ৰাম চলি আছিলে দুহেজাৰ ছয় চনত যেতিয়া নেকি ৰামবিলাস পাছোৱানাই ইয়াত কৈছিলে নামৰূপত আহি উপস্থিত হৈ নামৰ ফ'ৰ হ'ব বুলি কিন্তু তেতিয়াৰ পৰা এটা সংগ্ৰামেই চলি আছে এই ক্ষেত্ৰত এই নামৰূপ ফ'ৰ কেতিয়া আহিব কেতিয়া আহিব আমি কোনেও গম নাপাওঁ এই ক্ষণত আমি যদি এতিয়া চাওঁ যে নামৰূপ দুই দুই নম্বৰ গোটটো যদি দুৰ্ঘটনাকতা বন্ধ হৈ আছে আৰু এই দুৰ্ঘট দুৰ্ঘটনাৰ বাবে বন্ধ হৈ থকাৰ পাছত নামৰূপ দ্বিতীয় আৰু তৃতীয় গোটৰ কাৰণে এশ কোটি টকা তেখেতলোকে কেন্দ্ৰীয় চৰকাৰে এলকেশ্যন কৰিছিল ধাৰ্য কৰিছিলে সাহায্য প্ৰদান কৰিছিলে এই এশ কোটি টকাৰ জৰিয়তে মাত্ৰ পঁচিছ কোটিৰ জৰিয়তে পঁচিছ কোটি টকা যদি তেখেতলোকে খৰচ কৰে তেনেহ'লে নামৰূপ দুই নম্বৰ গোটটো আকৌ উৎপাদন উৎপাদন হৈ আহিব ইয়াৰ লগে লগে সাৰৰ যিটো চাহিদা আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ চাহিদা আছে চাহিদা চাহিদাৰ ক্ষেত্ৰত নাটনি কমি কমি কম হৈ যাব গতিকে নামৰূপটোতো যদি বন্ধ কৰি দিয়া হয় একেবাৰে অনিৰ্দিষ্ট কাললৈ একেবাৰে যদি বন্ধ কৰি দিয়া হয় তেনেহ'লে নামৰ সাৰ কাৰখানাত বিৰূপ প্ৰভাৱ পৰিব এইটো সত্যবাদ থাকিল আপোনাক ওচৰলৈ আহিছোঁ এশ কোটি টকা চৰকাৰে দিছিলে মুকলি কৰিছিলে এটা ভাল খবৰ ভাল এটা বতৰা আহিছিলে নামোৰ ফাৰ কাৰখাৰ কাৰণে কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে দ্বিতীয় গোটটো একেবাৰে বন্ধ কৰি দিয়াৰ এটা পৰিকল্পনা কৰা হৈছে কি ক'ব আপুনি দ্বিতীয় গোটটো বন্ধ কৰি দিয়া পৰিকল্পনা যিহেতু চলিছে ইতিমধ্যে আমি সকলোৱে অৱগত হৈছোঁ যে দ্বিতীয় গোটটো বন্ধ কৰি দিয়া এটা ষড়যন্ত্ৰ আমি গোন্ধ পাইছোঁ আমি প্ৰথমতে প্ৰথমতে আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমি এটা আহ্বান জনাইছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি এটা কথা জানে ভালদৰে স্পষ্টভাৱে জানে যে দ্বিতীয় গোটটো আৰু তৃতীয় গোটটো উৎপাদন ইতিমধ্যে যথেষ্ট উৎপাদন হৈ আছে কিন্তু দ্বিতীয় গোটটো যিহেতু বন্ধ হৈ আছে এই বন্ধৰ ক্ষেত্ৰত এশ কোটি টকা যিহেতু আহিছে এশ কোটি টকা লৈ পেলাই যিহেতু দুই নম্বৰ দ্বিতীয় গোটটো আৰু তৃতীয় গোটটো উৎপাদন ক্ষম উৎপাদন কৰাৰ কথা আছিলে ইয়াত দ্বিতীয় গোটটো বন্ধৰ কথা আছিলে কিন্তু দ্বিতীয় গোটটো নবনাই যিটো ষড়যন্ত্ৰ বুলি হৈছে আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কাটো আহ্বান জনাইছোঁ বিত্তীয় গুৰুটো উৎপাদন ক্ষম কৰি তোলক অন্যথা কিন্তু নাও বাঞ্চলিক ছাত্ৰ সন্থা আমি আমাৰ জংী আন্দোলন আমি কৰিবলৈ বাধ্যম যিহেতু দুহেজাৰ ছয় চনৰ পৰা আমি আন্দোলন কৰি আছোঁ নাও শাসনাৰ কাৰণে আমি আন্দোলন কৰিছোঁ নাও শাখানা চতুৰ্থ গোটৰ কাৰণে আন্দোলন কৰিছোঁ দুহেজাৰ ছয় চনৰ পৰা আজি তাৰিখলৈকে আমি আন্দোলনো কৰি আছোঁ কিন্তু আমি এটা কথা কৈছোঁ যে এশ কোটি টকা যিহেতু দিছে সেই এশ কোটি টকাটো সৎ কামত ব্যৱহাৰ হওক আৰু এই এজন চি এম পি এই এজন চি এম টি আমি এটাই কথা ক'ব বিচাৰিছোঁ যে আপুনি যিহেতু ইয়ালৈ আহিছে আৰু অসমৰ জলবায়ু বায়ুপানী খাই আপুনি নাওপাত আছে আৰু নাওবোৰ হকে আমি উন্নতি হকে আপুনি কাম কৰিব লাগে আমি কাটোৱাৰ আহ্বান জনাইছোঁ আৰু হাঁহৰ কেলেংকাৰী হাঁহৰ কেলেংকাৰীটো ইতিমধ্যে ইতিমধ্যে হাঁহৰ কেলেংকাৰীটো ষ্টপ হৈ আছে কিন্তু এই হাঁহ কেলেংকাৰীটো যিসকল ৰৌ বৰালি আছে সেইসকল সেইসকলক মুখাটো খুলিব লাগে আৰু অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ ধন্যবাদ থাকিল আচলতে আছিল সদৌ অসম ছাত্ৰ তথা বিষয় বিভাগ আছে মই পুনৰবাৰ কৈছোঁ আসলে দুই হাজার ছয় সনের পর একটা যুগ ষোল্ল ষোল্ল বছৰ অতি কম এটা যোগ পাৰ হ'ল আচলতে নামৰ ফাৰকা চতুৰ্দৰ্গত নিৰ্মাণৰ কাৰণে তেওঁলোকে দাবী কৰিছে কিন্তু আজিলৈকে চত্ৰ দুৰ্গত নিৰ্মাণ নহ'ল অন্য ঠাই আচলতে দুই নম্বৰ আৰু তিনি নম্বৰ গোটৰ মেৰামতিৰ কাৰণে আচলতে যি এশ কোটি টকা যি যি অনুদান আচলতে অসম চৰকাৰে দিছে বা চৰকাৰৰ ফালৰ পৰা যি অনুদান দিয়া হৈছে তাৰ সেই পইচা আচলতে সৎ কামত ব্যৱহাৰ কৰি আচলতে দুই নম্বৰ তৃতীয় তিনি নম্বৰ গোটটো আচলতে কাৰ্যক্ষম কৰি তোলাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ এই ক্ষেত্ৰত আচলতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আচলতে এই স্থানৰ পৰা আহ্বান জনাইছে সদৰং ছাত্ৰ সন্থা তথা এই অঞ্চলৰ ৰাইজে আৰু মই আচলতে মই মই পুনৰ এই বিষয়টো বিষয়টো আচলতে এক আলোচনাৰ মাধ্যমে ৰাজহুৱা ৰাজহুৱা প্ৰতিষ্ঠান ৰাজহুৱা পৰিস্থান ৰাজহুৱাভাৱে আচলতে আলোচনাৰ মাধ্যমে এই সমস্যাটো সমাধান কৰাৰ ক্ষেত্ৰত তেওঁ যাতে পদক্ষেপ গ্ৰহণ কৰে তাৰ কাৰণে আমি মুখ্যমন্ত্ৰী ডাকৈ এই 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 স্থানৰ পৰা আমি অনুৰোধ জনাম